অস্তিত্বৰ সংকটত কেইবাশ বছৰীয়া এখন ঐতিহাসিক সত্ৰ। চহিছে খহিছে অৰ্ধশতাধিক অমূল্য সাঁচিপাতৰ পুথি। সত্ৰৰ লগতে সম্পদসমূহ সংৰক্ষণৰ বাবে কাকুতি মুখ্যমন্ত্ৰীক। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ আজ্ঞামতে প্ৰতিষ্ঠিত কেইবাশ বছৰীয়া এখন ঐতিহাসিক সত্ৰ। যোৰহাট জিলাৰ কুঁহিয়াৰবৰীয়া জালকুৰীয়া সত্ৰ এতিয়া অস্তিত্বৰ সংকটত পৰিছে। যিখন সত্ৰত আছে অৰ্ধশতাধিক সাঁচিপাতৰ পুথিপাজিৰ লগতে অন্যান্য অমূল্য সম্পদ, কিন্তু উপযুক্ত সংৰক্ষণ আৰু সংবৰ্ধনৰ অভাৱত কালৰ বুকুত হেৰাই যোৱাৰ উপক্ৰম হৈছে যোৰহাটৰ কুঁহিয়াৰবৰীয়া জালকুৰীয়া সত্ৰ। অবৈধ দখলৰ কবলত পৰা সত্ৰখনৰ মণিকূট, নামঘৰ, বঢ়া সকলো ভাগি ছিগি উঁৱলি গৈছে। কেইবাবাৰো চুৰিকাণ্ডও সংঘটিত হৈছে সত্ৰখনত। চহি খহি যোৱাৰ উপক্ৰম হৈছে অৰ্ধশতাধিক বহু মূল্যৱান সাঁচিপাতৰ পুথি। সেয়েহে মুখ্যমন্ত্ৰীক আহ্বান সত্ৰৰ ডেকা সত্ৰাধিকাৰৰ, অমূল্য সম্পদসমূহ সংৰক্ষণৰ লগতে ৰক্ষা কৰক সত্ৰখনক। 53 বা 55খনৰ ভিতৰত সাঁচিপুথি আছে আৰু এইখিনি অলৰেডি জহি খহি গৈছে, সংৰক্ষণ অৱস্থাত মানে নাই। এইখিনি আপুনি এই টাংটোতে বান্ধি এনেকৈ বুকুত সাঁচি হয় বান্ধি হয় এই টাংটোতে এই কাঠৰ বাকচটাতে বান্ধি মেলি ৰখা হৈছে। তাতে আমাৰ এই সত্ৰখন ধুনীয়াকৈ বনাই মেলি আগলৈকে যেন ভৱিষ্যতলৈকে আমি সুৰক্ষা কৰি থৈ যাব পাৰোঁ, সেইটোৱে মুখ্যমন্ত্ৰীৰ প্ৰতি আহ্বান জনাইছোঁ। উল্লেখ্য যে মহাপুৰুষ শংকৰদেৱৰ আজ্ঞামতেই লখিমপুৰৰ জালপুখুৰী নামে ঠাইত প্ৰতিষ্ঠা কৰা হৈছিল এই সত্ৰখন। পৰৱৰ্তী সময়ত সত্ৰখন স্থানান্তৰ কৰা হয় যোৰহাটলৈ। সত্ৰীয়া পৰিয়ালটোৰ প্ৰত্যেকৰে আহ্বান, চৰকাৰে সত্ৰখনৰ প্ৰতি শুভদৃষ্টি দিয়ক। ইয়াতে কোনো ধৰণৰ সংৰক্ষণ নাই আৰু আমাৰ একেবাৰে নামঘৰটো জহি খহি গৈছে। যোৱা বছৰ সংৰক্ষণৰ অভাৱৰ বাবে আমাৰ বহুতখিনি সামগ্ৰী চুৰি হৈছে। সোণৰ ৰূপৰ বহুখিনি আ অলংকাৰৰ পৰা আদি কৰি ফুলৰ হেৰি সেনেকুৱা ধৰণৰ বহুখিনি চুৰি হৈছে। এটাই আকৌ আহ্বান জনাইছোঁ আপোনালোকৰ জৰিয়তে যে আমাৰ এই অৱস্থাটো চকু পৰি পেলাই কৰ্তৃপক্ষই যাতে আমাৰ প্ৰতি শুভ দৃষ্টি প্ৰদান কৰে। যদিহে মহাপুৰুষীয়া সত্ৰখনৰ লগতে অমূল্য সম্পদৰাজি শীঘ্ৰে সংৰক্ষণ কৰা নহয়, তেনেহ'লে কালৰ বুকুত হেৰাই যাব গুৰুজনাই প্ৰতিষ্ঠা কৰা এইখন ঐতিহাসিক সত্ৰ। কেমেৰা পাৰ্চন গণেশৰ সৈতে যোৰহাটৰ পৰা প্ৰদীপ বৰা, নিউজ লাইভ।